আমি আজি অলপ প্ৰাণদিয়া তলা জগতী পূজা চাবলৈ আহিছোঁ। আমি নামপাৰাৰ ফালে যাই আছোঁ জগতী পূজা চাবলৈ। তাৰপিছত নামপাৰাত কি কি দেখা পাওঁ, আমি যি যি দেখা পাওঁ আমি আপোনালোককো দেখাই থাকিম। ভিডিঅ'টো চাই থাকিব আৰু যদি ভাল লাগে লাইক কৰি দিব, কমেণ্ট দিব, শ্বেয়াৰ কৰিব আৰু চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই কৰি দিব। আহক আমি কি কি দেখা পাওঁ আপোনালোকক দেখাই আছোঁ, আমিও চাওঁ অলপ। পূজাৰ ভিতৰৰ দৃশ্য আমি ভিতৰ ফালে যাই আছোঁ নে কি দেখিলি? সামনে পূজা কেনে লাগছি, কেনে লাগছি পূজা চাই? আইসে কো সাবা এলে দিলা চলি আছে। এ নম্বর পূজা মন্দিরের ভিতরে দৃশ্য বুয়া দি মাটি গেল তো এ টিকলি হাই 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 ও বেটা তে মুখ ভই দেখাইছি দৃশ্য আমি কিছু দেখাবলৈ চেষ্টা কৰি আছো। নৱমী পূজা, নৱমী পূজাৰ কাৰণে মানুহ অলপ বেছি হৈছে। কালি দশমী, কালিৰ পৰা পূজা শেষ, আজি মানুহ হৈছে, বহুতখিনি হৈছে। আজি পৰহি হৈছিলোঁ, পৰহি মানুহ নাছিল ইমান। পৰহি বাৰু ভিডিঅ' কৰা নাই, আজি কৰিছোঁ ভিডিঅ'। এই পূজাত মানুহ বহুত চালোঁ, এইবাৰ আপি চাব লাগিব নেকি? মানুহ বহুত চালোঁ, এইবাৰ আপি চাব লাগিব, এইবাৰ হয়নে নহয়? মানুহ বহুত চালোঁ, এইবাৰ আপি চাব লাগিব। ভাল ভাল আপি বিচাৰি যাওঁ ৰ, পাওঁ না ঘৰৰে পূজা কেনেকুৱা লাগছি? মানুহ কিমান হৈছে? অকণমান স্বাস্থ্যমান মানুহ আছে গণিব পাৰি এটা চিটিং কাৰ্টা এইটো স্বাস্থ্য মানে নাই, মই এনেকৈ কৈছোঁ। স্বাস্থ্যতকৈ বেছি আছে ইয়াতে, 3000 মান হ'ব দে টোটেল লোক বিচাৰিলে। 3000 মান আছে দে, 3000 মান আছে দে টোটেল। সেলফি মেন পূজাত, সেলফি মেন সেলফি উঠি আছে। চিংগল মানুহ এইবিলাক গাৰ্লফ্ৰেণ্ড চাৰ্লফ্ৰেণ্ড থকা এতিয়া কিনিলোঁ হৈ এতিয়া কোনোবা কাপলে ধৰিলেও চাই আছোঁ দে আৰু কি কৰিম। এতিয়া বিয়া পাতিলে আৰু তিৰিকলৈ নিব লাগিব, এতিয়া বিয়া চিয়া পাতা নাই না, এতিয়া চায়ে আছোঁ দে। এতিয়া বিয়া পাতিলে লৈ যাম দে আৰু তিৰি চিৰিক লৈ। ফুচকাৰ দোকানত আপি আহিবই, আমাৰ পৰা পূজা বাদ দি পূজা পূজা ফুচকাৰ দোকানে দিয়া কৰিম। তামাম আপি চাব পাৰিম, ফুচকাই হওক মমো হওক, দোকান দিলে তামান আপি চাব পাৰিম। আমাৰ পৰাই ফুচকাৰ দোকানত আপি ভিত থাকে নিজাই। দোকান দিলে লাভ চাই না কচোন, আপি চাবি আপি না ছোৱালী চাব পাৰিম না। ফুচকাৰ দোকানত আপিৰ ভিত থাকে, ফুচকা ফ্ৰীতে খাব দিয়াৰ কাৰণে গোটেইকেইটাকে চিলেকশ্যন নাই এতিয়া নাখা এইগুলা বাতি লৈ কি ল'বি? অঁ তে খাব না, দে খাবি খানা নাখা দেখা পাম না। পিছে আছে ক'ৰবাত চিগনেল মিলি আছে ৰ, মিলা নাই তাৰ গজব বেজতি। এই আপিগিলাৰ পূজা চাৱা একো নাই, এনেই নামত ঘূৰি আহিব সেয়া আছেতো নকৰে, খালি ৰিল ৰিল ৰিল। আপি জাতিটো ৰিলত দেৰা কৰা, চবতে ৰিল খালি। এবাৰ কেমেৰামেন লাগিলে কণ্টেক্ট কৰিব পাৰে, মই কণ্টেক্ট নাম্বাৰটো দি দিম। পুৰণিমান টুপি তাৰপিছত এটা আছে চিধা মানুহ চিধা কথা, পুৰণিমান এইটো অসমীয়া ইনচাইড। চিধা মানুহ চিধা কথাটো জুবিনদাৰ ডাইলগ, জুবিনদাৰ ডাইলগ চবতে ফেমাছ নে কি? জুবিনদাৰ ডাইলগ চবতে ফেমাছ,
কেলা মেইন সকলতে টুপিয়ে হোক চোলাই হোক মুগতে হোক অসমীয়ার মুগতে হোক কেলা মেইন আর সকলতে কেলা মেইন মাতৃভাষা জন্মগত ভাষা বহুত তেজ হ রায় হ্যাঁ এটি লল দে নাকি সিধা মানুষ সিধা কথা আর নাকি সিধা মানুষ তেরে ভাষা না হের কত সিধা মানুষ সিধা কথা ডাইরেক্ট চশমা দোকানত আছো এবার চশমা কিনে নিকিনে চশমা মিনি ফটো উঠে তো কম্পালসরি সব খালি ফটো উঠে সব ফটো উঠে চশমা গুনো নিকিনে সব ফটো উঠে সব চশমা এটি লইলে ফটো উঠে কি ফটো চিত্রি দিও বেশি নাকি তোতে এই মাঝে কো নালা গজব বেজতি হ্যাঁ বাল্মীকি রামায়ণ প্রিয়তা যোনে রামায়ণ লিখিছিল চালু জগত ত্ৰিভুজৰ ৰামদিয়া নামপাৰা যিমান তাৰ দেখাব চেষ্টা কৰিলোঁ আৰু এতিয়া আমি যাওঁ আৰু ঘূৰি আৰু এখন আছে আমাৰ তাতে কাঁহীবাৰী আছে যদি ভিডিঅ'টো চাই ভাল পায় লাইক কমেণ্ট কৰি দিব শ্বেয়াৰ কৰি দিব ছাবস্ক্ৰাইব কৰি দিব চেনেলটো যোনে যোনে কৰা নাই অঁ লগতে ইনষ্টাগ্ৰামত ফ'ল' কৰি দিব ইনষ্টাগ্ৰাম আইডি মোৰ ডিছক্ৰিপশ্যনত দিয়াই থাকে অৱস্থা চুলি দাঙি লৈ গ'ল লগা আছে আম নহয় তোৰ লগত পিজা চাবা জীৱনত নহয় আৰু কাঁহীবাৰীৰ মূৰ্তি দৃশ্য জগতী পূজা ইয়াত নামপাৰা এখন দেখালো কাঁহীবাৰীখন বাৰু অলপ এইখন দেখাই দিওঁ নাটক চলিব অলপ পিছতে আৰম্ভ হৈছে নাটক যিমান পাৰো সিমান দেখালো যদি ভিডিঅ'টো চাই ভাল পালে লাইক কৰি দিব কমেণ্ট কৰি দিব শ্বেয়াৰ কৰি দিব আৰু চেনেল ছাবস্ক্ৰাইব কৰি দিব ধন্যবাদ।